সৰস্বতী নদীখনে এক অপূৰ্ব ৰূপ ধাৰণ কৰে। স্ফটিকৰ ধাৰ যে সৰস্বতীৰ পানী, নদীৰ তীৰত নানান বিপদীৰ কাকলি আৰু বলুকা বালিবাসী চৰাই চন্দ্ৰময় নৃত্য। নদীৰ সিপাৰৰ বিজুবলৰ পৰা ভাহি আহে নানা জন্তুৰ সন্মিলিত ধ্বনি। হে প্ৰভু, তোমাৰ কি যে বিচিত্ৰ লীলা, অদ্ভুত অদ্ভুত সৃষ্টি। প্ৰভু, তোমাৰ মায়াৰ চালিত এই মায়াময় সংসাৰতে মায়াতে আবদ্ধ হৈ জনসমুদ্ৰৰ পৰা নিৰগত অৱস্থিত এই আশ্ৰমতে আমি বাস কৰো। অগণন জ্ঞান কৃপাকো ঈশ্বৰ পত্নী মোৰ অৰুন্ধতীয়ে সকলোকে ৰাখিছে স্নেহৰ ছায়া। অন্যহাতে অযোধ্যাৰ গৌৰৱো আমি ৰজা দশৰথৰ পৰা আহিছে বাৰ্তা, পদাৰ্পণ কৰিব লাগে আমি অযোধ্যা ৰাজ্য। এৰা আমিও বহুদিন যোৱা নাই অযোধ্যা নগৰ। সেয়েহে ভাবিছো কালিলৈ প্ৰাতঃতে যাত্ৰা